আসসালামু আলাইকুম, নমস্কার বন্ধুসকল। আজি আপোনালোকৰ মাজত আকৌ এটা মই সমাজৰে এটা কথা লৈ পেলাই উপস্থিত হৈছোঁ। কালিৰ পৰা বহুতো ইয়াৰ ওপৰত ভাইৰেল হ'ল, বহুতো আলোচনা হ'ল। আজি আমাৰ যিহেতু আমি কওঁ আমি জুমলাৰ ওপৰত কথা পাতিম, ছ' আজি আমাৰ জুমলাটো মই কৈছোঁ, আজি আমাৰ মিয়া বনাম মানৱ অধিকাৰ। কালি আপোনালোকে গম পাইছে, কালি এজন এগৰাকী মহিলাই পুৰুষৰ ওপৰত বুকুত হাত দিয়া বুলি যিটো কথা ওলাইছিলে, আমি নাৰী হিচাপে নাৰীৰ সুৰক্ষাৰ কাৰণে মই মাত মাতি অহা মহিলা, কিন্তু আজি অলপ মই কথাটো বেলেগ ধৰণে ক'ব বিচাৰিছোঁ। প্ৰথম মোৰ যিকেইজন বন্ধু আৰ এছ এছৰ মোৰ যিকেইজন বন্ধু আছে বা যিকেইজন বিজেপিৰ শুভাকাংক্ষী যে বাইদেউ আজি এগৰাকী মহিলাৰ এনেকুৱা হ'ল, আপুনি একো মাত দিয়া নাই, বহুতে মোক কথাটো কৈছে, কিন্তু প্ৰকৃত ঘটনাটো মই ভালকৈ মানে জনা নাছিলোঁ বা বুজা নাছিলোঁ। তো আজি এটা মই পোষ্ট এটা আপলোড আগে কৰি লৈছোঁ, মোৰ প্ৰফাইলত গৈ আপোনালোকে চাব পাৰে। এতিয়া মোৰ কথাটো হ'ল, আজি আমাৰ মিয়াটো মই এটা নিজৰ এটা অভিজ্ঞতাৰে মই আজি আৰম্ভ কৰিব বিচাৰিছোঁ। মই ৰিচেণ্টলি গুৱাহাটীৰ পৰা অহাৰ পিছত খানাপাৰাত এটা মিয়া সম্প্ৰদায়ৰ মহিলা দুগৰাকীৰ লগত এজন মানুহ বাছত উঠে, মই অহা বাছখনত, আৰু উঠাৰ পাছত তেওঁলোকে মৰিগাঁও কিবা এটা জেগা কৈ আছে তাত নামিব। তাতো একেই এই সমস্যাটোৱে হৈছে, তাৰমানে বাছৰ কৰ্তৃপক্ষই যিটো ভাড়া কৈছে, তাৰ পুৰুষজনে এই কথাটো কৈ আছে যে মই কালি পৰহি আহিছিলোঁ, আহোঁতে ইমানটো ভাড়া আছিলে, এতিয়া ইমান লৈছ, তেওঁলোকৰ তিনিজনত মানে 100 টকামান এটা ডিফাৰেঞ্চত ভাড়া, যিজন হেণ্ডিমেনজনে কৈ আছে আৰু মানুহজনে তেওঁলোকৰ লগত আৰ্গিউ কৰি আছে। মই শুই আছিলোঁ বাছত, এনেই চকু মুদি আছিলোঁ। তাৰপাছত সেই সময়ত মই ইণ্টাৰফেয়াৰ কৰিলোঁ, ৰ'ব আপুনি কেতিয়া আহিছিলে, কি তাৰ পৰা কিমান ভাড়া। লগে লগে মই আমাৰ যিটো কাউণ্টাৰৰ পৰা মই যাওঁ তেওঁলোকৰ পৰা আমুকৰ পৰা উঠিলে মৰিগাঁও তাৰ ভাড়াটো কিমান হয়, তেতিয়া তেওঁ একচুৱেলি সেইটো ভাড়া আৰু হেণ্ডিমেনজনে ওপৰা পৰি মানে তেওঁৰ লগত আৰ্গিউ কৰিছে। এতিয়া মোৰ কথাটো হ'ল, আজি সেই বাছৰ হেণ্ডিমেনজনে বেলেগ এজন যেনেকৈ অসমীয়া মানুহ এজন গৈ আছে বা মিয়া নথকা মই আহি আছোঁ, মোৰ লগত হয়তো সেই আৰ্গিউটো তেওঁলোকে নকৰে, তাৰমানে ফাৰ্ষ্ট এডভান্টেজটো লৈছে। আজি মই এইটো মিয়া বনাম মানৱ অধিকাৰ কৈছোঁ, মই মিয়াৰ ফৰত কথা কোৱা নাই। মাই ডিয়েৰ, যিখিনি মোৰ হিন্দু পিপল আৰু যিখিনি আৰ এছ এছৰ চামচাখিনি, আজি আপোনালোকৰ সেই ভনীয়েকজনীৰ কাৰণেই মই কথা কৈছোঁ। সঁচা অৰ্থত সেই মহিলাগৰাকীৰ বুকুত হাত দিয়া হৈছিল নেকি? যদি বুকুত হাত দিয়া হৈছিলে, তেওঁ লাগিলে মৌলবীয়ে হওক বা পণ্ডিত হওক, প্ৰথম কান্তলীয় স্বৰটো মই মোৰ হাতেৰে দিয়াটো বিচাৰিম। এতিয়া কথা হ'ল, এজন মানুহে একে মোৰ নিচিনাই কথাটো মই জনাত, যদি মোৰ ভিডিঅ' চাই মই যিটো গম পাইছোঁ বা আপোনালোকেও সঠিক জানিলে ক'ব, এজন হেণ্ডিমেনৰ আৰু এজন পেছেঞ্জাৰৰ মাজত এটা বিতণ্ডাৰ সৃষ্টি হৈছে যিমানটো মই জানিছোঁ। তেওঁলোকে আমুকত নামিব, তেওঁলোকক ভাড়াটো বেছি কৈছে, কিবা এটা অভাৰ ভাড়া এটা কৈছে, ছাপ'জ 50 টকা 60 টকা বেছি কৈছে, মানুহজনে লাগি আছে, লাগি পেলাই ঐ মিয়া তৈ মিয়া হোৱাট ইজ দিছ। মোক প্ৰথম আপোনালোকে মোৰ এইখিনি মোৰ স্পেচিয়েলি মোৰ যিসকল গোমূত্ৰ পাণকাৰী মোৰ ফেচবুকত যিখিনি আছে মই পুহি পালি ৰাখিছোঁ এতিয়ালৈকে, আপোনালোকক মোৰ এইটো কুৱেশ্যন, হোৱাট ইজ ঐ মিয়া? ঐ মিয়া বুলি কি গভৰ্ণমেণ্টে কিবা কনচেশ্যন দিছে নি? তেতিয়া ঐ মিয়া কওক যে ঐ মিয়া তহঁতৰ কাৰণে আমি ইমানৰ পৰা ইমানলৈ আমি ইমান টকা কনচেশ্যন দিয়া হৈছে, বেছি কথাই নকবি, তেতিয়াহ'লেও ঐ মিয়াটো হওক। ঐ মিয়া কথাটো কেলে আহে? ইয়াত আহি গ'ল পেছেঞ্জাৰ। দ্বিতীয়তে মই কথাটো লেট মি ফিনিশ, কথাটো হৈছে তেওঁলোকৰ বাক বিতণ্ডা হওঁতে এজন আৰু এজনৰে তেওঁ মিয়া সম্প্ৰদায়ে চাগে নিজৰ লেংগুৱেজটো ইউজ কৰিছে। তেওঁ কৰি পেলাই ক'লে যে এনেকুৱা কৰি আছ, বা তেওঁ মাজত সোমালে, সোমাই পেলাই এইটোতো এনেকুৱা ভাড়া হয়, বাৰু এজন এজ এ পেছেঞ্জাৰ হিচাপে তাত মাত মাতিলে, কিন্তু ভুলটো ক'ত হৈ গ'ল? যিজন পেছেঞ্জাৰে মাতটো মাতিলে তেওঁ হৈ গ'ল মিয়া সম্প্ৰদায়, কেলেংকাৰীটো আচত তাত লাগিলে। এতিয়া আহি যাওঁ, আমাৰ বুকুত হাত দিয়া মহিলাগৰাকী যদি এড্ৰেছ জানে, মই তেওঁক পাৰ্চনেলি লগ পাব বিচাৰোঁ। তেওঁ প্ৰথমতে বুকুত হাত দিয়ালৈকে ঠিকেই আছিলে, পুলিচক চেকগেটত ৰখাই এৰেষ্ট কৰালৈকেও মই তেওঁক চাথ দি আছোঁ, কিন্তু পিছৰ লাইফটোত তেওঁ কিয় ক'লে যে এজন মুছলমানে তেওঁৰ বুকুত হাত দিব আৰু তেওঁ কি চুপ থাকিব নেকি?
এই কথাটো মোৰ আৰ এছ এছৰ সেই পুৰুষকেইজনৰ পৰা মই বিচাৰিম। তাৰমানে যদি ৰামদেৱে তাই বুকুত হাত দিলেহেঁতেন তেতিয়া তাই হেপ্পী হ'লহেঁতেন। এক এক নম্বৰ কুৱেশ্যন, মানে ৰামদেৱটো এইকাৰণে কৰিছোঁ, যদি পণ্ডিত মাৰ্কা এজনে হাত দিলেহেঁতেন আৰু গোটেই বাছৰ মানুহখিনিক, পুলিচেও দুজনমান বন্ধুৱে এইটো কথাটো কৈছে, আজি তাৰমানে পুৰুষসকল সুৰক্ষিত ক'ত? দ্বিতীয় কথা, মই এই কেলেংকাৰী মই মহিলা হিচাপত কৈছোঁ, কাৰণ আমি মহিলা হ'লোঁ বুলিয়েই আমি যিকোনো পুৰুষক, আমাক এইটো চৰকাৰে এডভান্টেজ এটা দিছে। ছাপ'জ যিটো এডভান্টেজ, আজি যদি এজন পুৰুষে বেলেগ এজনী ৱাইফ থকা সময়ত বেলেগ এজনৰ লগত লিলিমাই কৰে, তেতিয়াহ'লে ৱাইফে যদি এটা মানে আপোনাৰ কমপ্লেইন কৰে, গিৰিয়েকজন এৰেষ্ট হ'ব। কিন্তু একেই যদি হাজবেণ্ডজনৰ ৱাইফে বেলেগ এটাৰ লগত লিলিমাই কৰি পেলাই দুটা বাচ্চা থৈ পেলাই এৰি যায়, তাৰ ওপৰত কোনো কেছ নহয় বা একো নহয়। তাৰমানে আমাক গোটেইখিনি চুট দি পেলাই এইখিনি কি বন কি মানে এইটো চিষ্টেমটো কি? মই এইটো চৰকাৰকো মোৰ ডাইৰেক্ট কুৱেশ্যন হয়। এতিয়া ছাপ'জ মহিলাগৰাকীয়ে হাত দিলে, পুলিচ প্ৰশাসনকো মই এইটো অনুৰোধ কৰিব বিচাৰোঁ, মহিলাৰ এইটো পাৱাৰ বুলি এগৰাকী মহিলাই যদি এইটো ৰংকে এইটো এপ্লাই কৰে, তেতিয়াহ'লে সেই পুৰুষজনক দুই থাপ্পৰ মৰাৰ আগতে সেই মহিলাগৰাকীক পাঁচ থাপ্পৰ আগে মাৰি ল'ব লাগিব মহিলা পুলিচৰ দ্বাৰা। কিহৰ কাৰণে? তেওঁ ক'লে বুলিয়েই লগালগেই যে আপোনালোকে এৰেষ্ট কৰি ল'ব, তেনেকৈ নহয়। কাৰণ কোনো এটা পাব্লিক প্লেচত সদায় পুলিচে এইটো যে আপোনালোকে কি বেলেগ বেলেগ যেতিয়া এটা কেছ হৈ যায়, কেছ হোৱাৰ পিছত পুলিচ ইনভেষ্টিগেশ্যন কৰিবলৈ বহুত পুলিচ আহি যায়। আমাৰ জানো, আমাৰ ঘৰৰ ওচৰত এটা ঘটনা হ'লে পুলিচে আহি বোলে বাইদেউ কওকচোন আচলতে কথাটো কি হৈছিলে। তে পুলিচসকলক মই কৈছোঁ, এজন নিৰ্দোষ মানুহ কাল মানে থানাত গৈ পেলাই নিজৰ মান সন্মান কৰাৰ পিছত আপোনালোকৰ পুলিচজনে আহিব যে সঁচাকৈ ঘটনাটো কি? কিন্তু যি সময়ত এগৰাকী মহিলাই বুকুত হাত দিছে বুলি উত্থাপন কৰোঁতে আপোনালোকে কেলৈ, যদি তেওঁ পাঁচ নম্বৰ ছিটত বহিছিলে, সাত নম্বৰ আৰু বাৰ নম্বৰ তেৰ নম্বৰ লগৰ কিনাৰৰ কাৰোবাক সুধিব লাগিছিলে, অকণমান সুধিব লাগে কি নালাগে? দ্বিতীয় কথা, মই সেই মহিলাৰ নামত মহিলাক কলংক নকৰিব, কাৰণ মোৰ সদায় এটা ধৰ্ম নিৰপেক্ষ মই কথা কওঁ। আজি মহিলাক মই মহিলাৰ বুকুত হাত দিলে যদি সঁচাকৈ দিছে, আৱাজ উঠাওক, মোৰ ফোন নাম্বাৰটো লগত ৰাখক, প্ৰথম কলটো মোক কৰিলেও মই ভাল পাম, আৰু মই খান্দি উলিয়াব বিচাৰোঁ সেইজন কোন কুকুৰ হয় যিয়ে এনেকুৱা হিম্মত কৰিছে। আজি এটা আৰু এটা মই দেখিছোঁ, আজি মই মানে কি আপোনালোকক শ্বেয়াৰ কৰি মই মাত মাতোঁ, এখন কোনোবা অট' ৰিক্সাত এটা মৌলানা বুঢ়া টাইপৰ মানুহ এজনী ছোৱালীৰ পিছফালেদি হাতৰ পিছফালে কিবা গুদগুদি কৰা নিচিনাকৈ, আৰ এছ এছকেইটাই এইকেইটা মোক ভাল দিয়ে, মই তেওঁলোকক মানে মই সেইকাৰণে সিহঁতক বহুত ভাল পাওঁ, কাৰণ এই এনেকুৱা পিকচাৰবিলাক আমাৰ মানুহৰ পৰা ওলাই নাহে, আমাৰ অসমীয়া মানুহৰ পৰা ওলাই নাহে, মই ওলাই অহাটো বিচাৰোঁ। এতিয়া মই মেইন কথাটোলৈ আহিছোঁ, এই প্ৰসংগত কোনো বাছত যেতিয়া আমাৰ যদি সেইটো মিয়া মানুহ বুলিয়েই বোৰ্খা এটা পিন্ধা বা এনেকুৱা অকণমান শিক্ষা নথকা বা তেনেকুৱা এজন মানুহ উঠিলে, কি সকলো ফালৰ পৰা সকলোৱে দবাব? এইটো কেনেকুৱা ৰাজনীতি হয়? এইটো এটা মোৰ বোধেৰে এটা নিকৃষ্ট ৰাজনীতি হৈছে। এতিয়া আপোনালোকে ক'ব বাইদেউ মিয়াৰ ফালে, মই মিয়াৰ ফালে কথা নাই কোৱা, মোৰ মনত মিয়া দিয়া কোনো কথা নাই, এজ এ হিউমেন বিং আৰু এইটো মহিলাৰ এটা লজ্জাৰ কথা আহি পৰিছে। সেই মানুহজনীৰ বুকুত হাত দিয়া, মোৰ বুকুত হাত দিয়া, মোৰ মাকৰ বুকুত হাত দিয়া একে কথা। কিন্তু আজি যদি মই কওঁ, মই যদি এটা বাছত বহি পেলাই এনেকৈ কওঁ যে এটা হিন্দুৱে মোৰ বুকুত হাত দিব আৰু মই কি সুদাই এৰিম নি, তাৰমানে কি? তাৰমানে যদি আমাৰ লগত মোৰ লগত যদি এজন মৌলানাই হাত দিয়ে, মানে মই মানে তেওঁক এটা কি ফ্লাইং কিছ দি দিম নেকি? কথাটো ইয়াত হিন্দু মুছলিমটো আমি কাট কৰিবলৈ হ'ল। আৰু যিকেইজনে মোক প্ৰশ্ন কৰি আছে যে বাইদেউ এগৰাকী মহিলাৰ এনেকুৱা হৈ গ'ল, ইজ্জতৰ বালুদা হ'ল, আপুনি এষাৰ মাত নামাতিলে, সেইসকলক মই উদ্দেশ্যে কৈছোঁ, মহিলাগৰাকীৰ সঁচাকৈ যদি বুকুত মানুহজনে হাত দিছিলে, তেতিয়া প্ৰথম মহিলাগৰাকীয়ে তিনি কান্তলীয়াছৰ তাত লগাই পেলাই কলাৰত ধৰি পেলাই তাত হুলস্থুলখিনি কৰিব লাগিছিলে, আৰু বাছত গোটেইখিনি মানুহ একে, মইতো বাছত উঠিয়ে শুই যাওঁ কিন্তু গোটেইখিনি মানুহ জাগিয়ে থাকে। এতিয়া কথাটো হ'ল, যিটো তথ্যমতে মই গম পাইছোঁ, সেই দুজনৰ হেণ্ডিমেনৰ লগত যুদ্ধটো হোৱাৰ পাছত ইজন মানুহে মাত মাতিলে, মাত মতাৰ পিছত হেণ্ডিমেনে কয়, এই মিয়া তই চুপ থাক, বেছি কথা নকবি। আগফালৰ পৰা মহিলাগৰাকীয়ে তাত যদি ইণ্টাৰফেয়াৰ কৰিলে, প্ৰথম যিজন মানুহৰ লগত, এতিয়া মোৰ এই ছোৱালীজনীলৈ মোৰ ডাইৰেক্ট কুৱেশ্যন, তেওঁ লাগিলে যোনো নহওক, তেওঁ যদি ডি চিৰো জীয়েক হয়, মই এইকেইটা কথা কমেই, সেই মহিলাগৰাকীয়ে যেতিয়া হাজবেণ্ড ৱাইফ থকা কাপলটোৰ লগত যেতিয়া হেণ্ডিমেনৰ কথা বতৰা চলি আছিলে, তেওঁ মাজত ইণ্টাৰফেয়াৰ কিয় নকৰিলে? এক নম্বৰ কুৱেশ্যন। আৰু ইয়াত আৰ এছ আৰ চিৰ মোৰ বন্ধুকেইজনে যি মোক কথা সুধি আছিলে, তেওঁ তেখেতৰ হৈ পেলাই মোক ইয়াক উত্তৰটো লাগিব, ইয়াত কমেণ্টত কৰক বা ইয়াতে আপোনালোকে লিখক,
নুসুধিলে, কিন্তু যেতিয়া ছেকেণ্ড পক্ষজনে কিবা এটা কৰাৰ কাৰণে ইজনক কিবা এটা নহয় এইটো ভুল হৈছে ক'বলৈ ঐ মিয়া কৈ পেলাই ইজনৰ লগত তেওঁ লাগি গ'ল। লগাৰ পিছত কৈছে বেছি কথা নকবি, মহিলাৰ লগত মহিলা কৈছ নেকি, চৰিয়াই গাল ফালি দিম যেতিয়া কৈছে। এই পুৰুষজনেও তেওঁতো এজন মানুহ হয় ন, এগৰাকী মহিলা হ'লোঁ বুলি মই ৰাস্তাৰ চিনি নোপোৱা জনা নোপোৱা মই চেণ্ডেলেৰে মুখ ফালি দিম কৰা মোৰ কোনো অধিকাৰ নাই, লাগিলে মই মহিলা হ'লোঁতো কি হ'ল। তাৰ প্ৰত্যুত্তৰত তেওঁ ক'লে যে মোৰ বিন একো দুখত নাই, আপুনি যদি মোক এনেকুৱা চেণ্ডেল দি ফালি দিয়ে কি মই ৰৈ থাকিম নি, মানে পুৰুষজনৰ দুখটো তাতে হৈ গ'ল। এতিয়া পুলিচ প্ৰশাসনকো মই এইটো কুৱেশ্যন কৰিছোঁ, যদি এজন পুৰুষে মহিলা এগৰাকীয়ে যদি এনেই কথা এটা কৈ দিলে পুৰুষজনক লঠিয়াই গুৰিয়ে আপোনালোকে চুচুৰাই লৈ যায়, তেতিয়াহ'লে এগৰাকী নাৰীয়ে যেতিয়া এজন পুৰুষক ফচাবলৈ তেনেকুৱা এটা মিছা এটা যেতিয়া তহমত বা মিছা এটা মানে কিবা এটা লগায়, তাৰ কাৰণে আপোনালোকৰ প্ৰশাসনৰ কি হয় মানে? আৰু লগতে লাগিলে আপোনালোকে সেই সময়ত মহিলা পুলিচো লগত ৰাখিব লাগে। বাছ চাছৰ তেনেকুৱা এটা ৰখাই দিছে, আপোনালোকে সেই মানুহজনক থাপ্পৰ মাৰি দিলে, ঠিক আছে মৌলানা নমাই নিছে, তেওঁ যদি সঁচাকৈ বুকুত হাত দিছে তেওঁক থাপ্পৰ মাৰক, মোৰ তাত ক'বলগীয়া একো নাই। কিন্তু যদি তেওঁ বুকুত হাত দিয়া নাই, কাইলৈ যদি হাত নিদিয়া বুলি তেওঁ থানাৰ পৰা ওলাইলে, আপোনালোকে সেই থাপ্পৰকেইটা ঘূৰাই ল'ব পাৰিবনি? আৰু সেইগৰাকী মহিলা ঐ মিয়া বুলি কথা কৈ আপুনি কি কি কথা ক'বলৈ আহিছে? ঐ মিয়াৰ যিমান অধিকাৰ আছে সিহঁতৰো সিমান অধিকাৰ আছে, আপোনাৰ ভূতটো যিমান ৱেট হয় সেই মিয়াকেইটাৰ ভূতটো সমানেই ৱেট হয়। ঐ মিয়া কোৱাৰ আগতে মই সেই মহিলাগৰাকীক কৈছোঁ, তেনেকুৱা যদি হয় তেতিয়াহ'লে সঁচাকৈ মই নিজে মহিলা হয় মই বুকুত ধৰাবলৈ বাধ্য হ'ম, যিহেতু এটা সাজাৰ কাৰণে এটা মানে হেৰিৰ কাৰণে এটা সাজা হয়। যদি আপোনাৰ বুকুত হাত নিদিয়াকেই যদি আপুনি সেইষাৰ কথা ভাইৰেল কৰিছে বা কিবা এটা কৈছে, আপুনি আপোনাৰ কথাটোত অটল কিয় নাথাকিলে? আপুনি পিছৰ কথা ক'ব লাগিছিলে যে এইটো আমাৰ নাৰীৰ সন্মান, আপোনালোকে ৰাইজ চাওক কোনো এনেকুৱা নকৰিব বা আমাৰ আপোনালোকৰ সন্মুখতে এনেকুৱা হৈছে, বা আপুনি যদি সঁচাকৈ সতী মহিলা আপোনাৰ চাওক দাদা চাওক আপুনি দেখি আছেনে মানুহজনে মোৰ লগত এনেকুৱা ব্যৱহাৰ কৰিছে, আপুনি সেইটো কোৱা নাই। আপুনি কি দেখুৱালে? নাৰীৰ পাৱাৰ। দ্বিতীয়তে আপুনি ইউজ কৰিছে এজন মুছলমানে, টাৰ্ণিং পইণ্টটো মোৰ মগজত সেইখিনিৰ পৰা ধৰিছে যে এজন মুছলমানে মোৰ বুকুত হাত দিব, তেতিয়াহ'লে কি তেওঁক সোধাই এৰা হ'ব নেকি? এতিয়া মই আপোনাক ৰাইজক এইটো কুৱেশ্যন কৰিছোঁ, এজন হিন্দুৱে যদি আপোনাৰ গাত হাত দিলেহেঁতেন তেতিয়াও আপোনাৰ এইটো ভাষ্য হ'লহেঁতেন কি নহ'লহেঁতেন? আৰু চাওক এজনী মহিলা, ময়ো এগৰাকী মহিলা হয়, কিন্তু মই মহিলা হয় মানে কোনো নিৰ্দোষ পুৰুষক কোনো ফচোৱাৰ মই পুৰুষৰ এই কেছটোত মই পুৰুষৰ হৈ ওকালতি কৰিম। কেলৈ ওকালতি কৰিম? আজি মই এতিয়া মোৰ নিচিনা মহিলাসকলক মই সুধিছোঁ, আমাৰ যিসকল ননচেন্স মহিলাক, ননচেন্স বুলি কৈছোঁ মানে বেচা বুলি ক'লেও ঠিক ভুল নহ'ব, তেনেকুৱা টাইপৰ এখিনি মহিলাক যিসকলে আমাৰ ধৰক এই ইউজ কৰি আছে, অন্ধভক্ত কিছুমানে তেনেকুৱা মহিলা কিছুমানক ইউজ কৰিছে, এনেকৈ যাবি এনেকৈ কৰিম কবি, তেওঁলোকে আজি ইউজ হৈছে, তো সেই ইউজ হোৱা মহিলাখিনিৰ কাৰণে আমাৰ পানিছমেণ্ট কি হ'ব? এইখিনিত আমাৰ ভদ্ৰ নাৰীসকলকো মই অনুৰোধ কৰিছোঁ যে এগৰাকী নাৰীয়ে আমি গম পোৱাৰ পিছতো তেওঁ এটা মিছা কৈছে, তো আমি নাৰীখিনিয়ে তাইক ৰাস্তাত কাপোৰ খুলি পেলাই উলংগ, নাৰী হৈ বিশেষকৈ কোনো মোক চাথ দিয়ক নিদিয়ক, তেনেকুৱা হ'লে মই সেই পুৰুষসকলকো অনুৰোধ কৰিছোঁ, আপোনালোকে যদি সঁচাকৈ তেনেকুৱা চিকাৰৰ কিবা চিকাৰ হৈছে, তেনেকুৱা যদি অশালীন কিবা চিকাৰ হৈছে, আপোনালোকে মোক সেই মহিলাগৰাকীৰ এড্ৰেছ দিয়ক। আৰু তাই সেই মহিলাগৰাকী, তাই বুলি মই এই মহিলাগৰাকীক কোৱা নাই, হোৱাট এভাৰ তেওঁ যোন মহিলা হওক, তেওঁ যেতিয়া DNA টেষ্টটো কৰিবলৈ মই হাত লগাম সেইটো দুটকা দুট পানীকা পানী নিয়ে, পুলিচ চুলিচ তো পিছত হওক নহওক, লাগিলে যদি মোকো সোমোৱাই থৈ দিয়ে মোৰ কোনো আপত্তি নাই, কিন্তু এই হক কথাটোত মই মাত মাতিমেই। এই মিয়া জাতীয় আপোনালোকে প্ৰটেষ্ট কৰক, আমাৰ যিখিনি মিয়া বুলি কথা নহয়, মানুহত যদি বাছত হওক বা যিহত হওক যদি কিবা তেনেকুৱা প্ৰতাৰণা কৰিছে, লাগিলে হেণ্ডিমেনেই হওক বা বেলেগ মানুহে ইৰিটেট কৰিছে, যদি তেওঁলোকক আপোনালোকক মই কাটৰ অনুৰোধ কৰিছোঁ, মিয়া বুলি নহয় মানৱ অধিকাৰ বুলি সেই ভুক্তভোগী পুৰুষ বা মহিলাজনক আপোনালোকে চাথ দিয়ক, এইটো হৈছে আচল আমাৰ। কাৰণ চাওক কৰোণা আজি নাহে, কৰোণাক লৈ ফাইট কৰিব নালাগে, কৰোণাটো আল্লাহৰ এনেকুৱা টাইপ অফ গজব হয়, এনেকুৱা গজব আৰু মই অহাটো আজি কামনা কৰোঁ।
আল্লাহক মানে এইটো দোয়া কৰিব লাগে যে আল্লাহ এনেকুৱা জেগাত তুমি কৰোণাটো এনেকুৱাকৈ দি দিয়া যাতে ছিলেক্টেড সেই মানুহখিনিয়ে তাৰ পৰা মানে ছাটাইটো হৈ যাওক, যিখিনিয়ে আজি আমাৰ সমাজখন কুলক্ষিত কৰাত তেওঁলোকে অৰিহণা যোগাইছে। আৰু সেইসকল মহিলাৰ ওপৰত মোৰ ধিক্কাৰ, সাধাৰণ এজন দালালৰ বা আৰ এছ এছৰ দালালে কওক বা মই নাম নকওঁ যি সংগঠনৰে দালাল নহওক, সেই পুৰুষকেইজনৰ দুটামান যে তই এইটো এনেকৈ বাছ ক'ব লাগে, আমুকক ফচাব লাগে, তই এই কামটো কৰি গুচিয়া, আমি তোক কিমানখিনি পইচা দিম, তেনেকুৱা কেছো ইতিমধ্যে মোৰ হাতত আহি পৰিছে। আৰু এইকাৰণে মই আপোনালোকক এইটো ক'লোঁ, সেই মোৰ মহিলাসকল নিজৰ যদি আপোনালোকৰ, কাৰণ হাছৰৰ মৈদান বুলি এখন কথা আছে, মই বেলেগৰ কথা বাদ দিছোঁ, যদি যিটো ধৰ্মৰ পৰা মই বিলং কৰিছোঁ, মুছলিমৰ যিটো ধৰ্মৰ পৰা মই বিলং কৰিছোঁ, সেইটোত হাছৰৰ মৈদান বুলি এটা মৈদান আছে য'ত আপোনাকো এইটো কুৱেশ্যন ৰাইজ কৰা হ'ব। যদি সঁচাকৈ আপোনাক সঁচাৰ্থত কোনোবাই টাচ কৰিছে বা কিবা কৰিছে, প্ৰথম মই কৈছোঁ সজবিন হাজৰিকা হ'বলৈ যত্ন কৰক, কলাৰত ধৰি আপুনি যিয়ে পাৰে ব্লেড থাকিলে গালে চালে কাটি দিয়ক, আৰু লগালগ হয়তো মোক ফোন কৰক, আপোনাৰ লগত দুচৰ ওচৰত যদি হয় ময়ো গৈ পেলাই মই আপোনাক সহযোগ কৰিম। কিন্তু এজন পুৰুষ হ'ল বুলি আৰু মিয়া হ'ল বুলি কমচে কম ভগৱানলৈ ভয় ৰাখক। মই সেইসকল নতি মহিলাসকলক কৈছোঁ যিসকলে দুটা সাধাৰণ পইচাৰ বিনিময়ত পুৰুষৰ এক ৰাতি বিছনাৰ সংগী হোৱাৰ বিনিময়ত, মই ইমান কৈছোঁ, তেওঁলোকে আপোনালোকক উচতাইছে, আপোনালোকে গৈ পেলাই এজন নিৰীহ পুৰুষক ফচাই দিছে, এইটো কিন্তু নকৰিব। ভগৱানৰ মাৰৰ আৱাজ নাই, ভগৱানে যিকোনো প্ৰকাৰে আপোনাৰ এইটো বাদলা ল'বই। গতিকে যিসকলৰ আজি শিক্ষা নাই, আজি তেওঁলোকৰ ফৰে মাত মতাৰ কোনো মানুহ নাই, ঐ মিয়া তৈ মিয়া কৰি পেলাই এই কি বিয়া মিয়া বস্তুটো কি বিলুপ্তি হ'ব নোৱাৰেনে? আজি মিয়াখিনিয়ে সেই অসমীয়া জাতিটো, আজি চাওক, আজি হু ইজ বদৰুদ্দিন আপোনালোকে হাঁহিছিলে, আজি সেই মিয়াৰ লগত স্বয়ং আমাৰ দেশৰ ৰাজনৈতিক নেতাজনে চেকখেন কৰিছে, তেতিয়াহ'লে মিয়া সহাৰ অধিকাৰ আৰু ক'ত গ'ল? আজি হু ইজ বদৰুদ্দিন কোৱা আপোনালোকে কয়, ছাৰে কৈছিলে, তৰুণ গগৈ ছাৰে কৈছিলে যে হু ইজ বদৰুদ্দিন ইন দিছ টাইম, আমি সকলোৱে জানো হু ইজ ডেট বদৰুদ্দিন এণ্ড হু ইজ আৱাৰ তৰুণ গগৈ ছাৰ। গতিকে আপোনালোকে এইটো আমাৰ সমাজৰ কাৰণে এটা সুন্দৰ এটা আমাৰ মানে এটা ভাল আশাৰ বতৰা কঢ়িয়াই আনিছে বুলি মই ভাবোঁ। কেতিয়াও আপোনালোকে ভাবে মিয়া মুখ্যমন্ত্রী, মিয়া মুখ্যমন্ত্রী কেতিয়াও নহয়। আপোনালোক অসমীয়া, মই অসমীয়া, মইতো মিয়া নহয়, কিন্তু আজি মই মানৱ অধিকাৰত কথা কওঁ, আজি মই মানুহৰ স্বার্থত কথা কওঁ, আজি মই মহিলাৰ সবলীকৰণত কথা কওঁ। আজি আপোনালোকে আৰ এছ এছৰ কেইটাই এইটো সুধিছে, আপোনালোকে এইটো নকৰিলে গ'লে জয়ন্ত মণ্ডলে যে তীৰ খেলি পেলাই নিজৰ ঘৈণীয়েক তিনিজনী ছোৱালীত যেতিয়া মাৰি থৈ গ'ল তেওঁলোকৰ বিকৃতি চিকৃতি, তাত মোক আৰ এছ এছ এছকেইটাই কেলে ফোন নকৰিলে, কেলে মোক আপোনালোকে নুসুধিলে যে বাইদেউ এইটো বৰ নিশৃংখ এটা হত্যাকাণ্ড হৈছে? তেওঁতো মিয়া নাছিলে, জয়ন্ত মণ্ডল, জয়ন্ত ৰূপ বা জয়ন্ত আজমল বা জয়ন্ত হুছেইন থকা হ'লে কিমান ভাইৰেল হ'লহেঁতেন। মোৰ বন্ধুসকল, যদি ছ'চিয়েল মিডিয়াত আহিছে মোৰ নিচিনা মাত মাতক, আৰু কাৰোবাৰ হিম্মত আছে যদি, মই অকলে চেলেঞ্জ কৰিছোঁ, মোৰ কথাত যদি ভুল আছে, কোনোবা আৰ এছ এছ হওক, পি আৰ এছ হওক, ননচেন্স হওক, যিয়ে হওক, আপোনালোকে মোক কওক, কাৰণ মোৰ ইয়াত মোৰ সদায় চব আপোনালোকে লাইভ চাই আছে, মোৰ পোষ্টবিলাক চাব, মোৰ মানত হিন্দু মুছলিম বুলি কোনো কথা নাই, মই সদায় মানৱ অধিকাৰটো গুৰুত্ব দিছোঁ আৰু মৰালৈকে মই দি থাকিম। আপোনালোকে ইয়াত মোক কোঅপাৰেট কৰক, আৰু এই মিয়া বস্তুটো, মিয়াটোক অকণমান আপোনালোকে মনৰ ভিতৰত মিয়া কৈ থাকক, যি কৈ থাকক কৈ থাকক, কিন্তু মিয়া বস্তুটো আপুনি আপোনালোকে কমাই দিয়ক। মিয়াৰ জেগাত আজি এখন জেগাৰ নাম আমিন আছে, বদলাবলৈ সেই আৰ এছ এছসকল কি মুছলিম জেগাখিনি আজি আপোনালোকে মোগল চৰাইটো এতিয়া কি কৰিলে, দীনদয়াল হৈ গ'ল, কি হ'ল? এই কথাটো মই আগেয়ে উঠাইছোঁ, যিটো এনেকুৱা কুলক্ষিতা, অৱশ্যে এটা কথা ঠিক, আগৰ গৰু জেনি যায় পিছৰ গৰু তেনিয়ে যাব, কিন্তু গৰুবিলাকেও অলপ মানে মুভ কৰিবলৈ হ'ল, কাৰণ গোমূত্ৰটো এতিয়া কৰোণাৰ এটা এইখিনি বেলেগ হৈছে, তো গোমূত্ৰ আহি গ'ল, গোমূত্ৰত কৰোণাৰ কোনো গোমূত্ৰ নাই, মই কৈছোঁ মানুহৰ মূত্ৰতে আছে, কৰোণাক যদি মাৰিব পাৰিব একমাত্ৰ মানুহৰ মূত্ৰই মাৰিব পাৰিব, আদাৰৱাইজ কোনো নোৱাৰে, আদাৰৱাইজ ছায়েন্সে পাৰিব। গতিকে বহুত উদ্বিগ্ন হৈ কথাখিনি ক'লোঁ, আপোনালোকে মোক ভুল নুবুজিব, আৰু যিখিনি মোৰ ফ্ৰেণ্ড লিষ্টত কট্টৰ হিন্দু যিকেইজন আছে, তেওঁলোকে মোক ইনবক্স নালাগে, আউটবক্সত মোৰ মেইন পেজত আপোনালোকে মোক গালি দিব পাৰে, যি আগতেতো গেদা গেদি পাগলী, গাহৰি পোৱালি, এৰি পোৱালি যে মোক বহুত কৈছিলে, আজিকালি সেইবোৰ নোকোৱা হৈ গ'ল, মোৰ দুখ লাগে। আপোনালোকে সেইখিনি মোক গাহৰি পোৱালি কওক, যি কওক, এজ ইউ উইচ কওক,
কিন্তু এই এই ভয়েসটো আপোনালোকে বন্ধ কৰাব নোৱাৰিব। মই সমাজলৈ এটা মেছেজে দি আছোঁ, এটা মেছেজে বাৰবাৰ দি আছোঁ মোৰ বন্ধুসকল, ভাইচাৰা, এটা সময়তে আপোনালোকে গম পাব যে বিপদৰ বন্ধুহে আচল বন্ধু, আৰু সেই বিপদৰ সময়ত আমাৰ মেক্সিমাম আপোনালোকে ৰাখিব। আজি হস্পিটেল যাওক, গোটেইখিনি মিয়াৰ বাহাৰ, আজি পাৰ্লিয়ামেণ্ট যাওক, মিয়াৰ বাহাৰ বুলি মই কৈছোঁ দেই, ইয়াত আপোনালোকে যি বুজে বজক, আপোনালোকে য'ত যাওক তাতেই আপোনালোকে যাক হাঁহি আছে মিয়া মিয়া কৈ আছে মিয়াৰে দেখিব। আজি শ্বিলঙৰ এইমছত যাওক, গোটেইখিনি মিয়া সম্প্ৰদায়ৰ মানুহ থাকিব। গতিকে মই ইয়াৰ লগতে এই মোৰ মিয়া সম্প্ৰদায়ৰ মানুহখিনিকো মই এটা কথা কৈছোঁ, আপোনালোকে মিয়া প্ৰাউড ফিল, আল্লাহ মিয়া বুলি আমি কওঁ, আমি ভগৱানক সেই মিয়াটো, অসমীয়া, অসয়ে অস বঙালী এনেকৈ ক'ব নোৱাৰে। আজি যিখিনি আজি ৰঙালী বঙালী কৰি এগৰাকী মহিলাই ক'লে থাপ্পৰ মাৰি শিলাদিত্যৰ মুখ ভাঙি দিম, মই ক'লোঁ শিলাদিত্যৰ লগত কোনোবা মোক লাভ জিহাদ, আজিও মই ৰেডি আছোঁ, মোক আৰু শিলাদিত্যক যদি আপোনালোকে লাভ জিহাদৰ কাৰণে মই প্ৰপ'জ কৰিছোঁ, মই এগৰাকী হাজি হয়, কিন্তু মই এইটো কৈছোঁ, মই প্ৰপ'জ কৰিছোঁ শিলাদিত্য আৰু মোক আপোনালোকে লাভ জিহাদৰ এটা কাপল বনাই দিয়ক। কি জানি শিলাদিত্যই পিছত মুছলমানৰ ফৰে কথা ক'ব লাগিব তেওঁ। আজি এগৰাকী মহিলাই কিমান ডাঙৰ কথা, আপোনালোকে সেইখিনি কাম কৰক। আৰু এটা মই কৈছোঁ, যিখিনি আজি মিয়া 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 যে কৈ আছে, আপোনালোকে বেছিকৈ বেছি শিক্ষাটোৰ ওপৰত গুৰুত্ব দিয়ক। সেই এই মোৰ মোৰ ভাল বন্ধুসকল, আপোনালোকে শিক্ষাৰ ওপৰত গুৰুত্ব দিয়ক। আজি তেওঁলোকৰ শিক্ষা, আৰু স্বামীসকলক কৈছোঁ, ইমানো বোৰ্খা পিন্ধাব ঘৈণীয়েকক নালাগে, আপোনালোকে বোৰ্খা পিন্ধাওক। ময়ো থাকোঁ, ময়ো বোৰ্খাত থাকোঁ, ময়ো কোনো অশালীন অৱস্থাত নাথাকোঁ, ইমান নাক মুখ ঢাকি আপোনালোকে ঘৈণীয়েকবিলাকক আপোনালোকে ভইচ দিয়ক। আজি এইগৰাকী মহিলাই যদি যাৰ লগত সঁচাকৈ দ্বন্দ্বটো হৈছিলে, এইগৰাকী মহিলাই আজি মুখ নোখোলা হ'লে, আমি সেইগৰাকী মহিলাকে আমি এটা গ্ৰেণ্ড চেলুট দি থাকিলোহেঁতেন। আৰ এছ এছৰ কেইটাই মোক কৈ থাকিলেহেঁতেন, বাইদেউ আপুনি এতিয়া মাতটো নামাতে কেলে, আমাৰ মহিলাৰ বুকুত হাত দিলে। কিন্তু আজি সেই মহিলাৰ যদি হাত দিয়াটো সঁচা হয়, তেতিয়াহ'লে এই মহিলাৰ কথাখিনিও আপোনালোকে মানিবলৈ বাধ্য হ'ব লাগিব। দ্বিতীয়তে, এইবাৰৰ পৰা যদি এইবাৰৰ পৰা ডাইৰেক্ট বাছ, মই যিখনত, কাৰণ মই 32 বাৰ গুৱাহাটীৰ পৰা যোৰহাট, গুৱাহাটী টু বকু, গুৱাহাটী টু নলবাৰী অহা যোৱা কৰি থাকোঁ, এইবাৰ যদি মই মিয়াতিয়াকৈ যদি শুনো, যিয়ে বাছৰ হওক, যি ডাইৰেক্ট বাছ থানালৈ যাব, গতিকে আপোনালোকে তেনেকুৱা পদক্ষেপ লওক, এনেকুৱা পদক্ষেপ লওক। মিয়া গিৰিয়েকবিলাকক মই কৈছোঁ, আপোনালোকে আপোনালোকৰ ৱাইফৰ মুখত ভইচ দিয়ক। পৰ্দা মানে সেইটো নহয়, আজি আজি সেই নবীজনৰ সময়ৰ দিনখন আমাৰ নাই যে আমি মুখৰ সৰু কৰি পেলাই আমি কোৰাণ শ্বৰীফ মনে মনে তিলাওঁ। আজি আমাৰ হকটো, আমাৰ অস্তিত্ব বিলীন হৈ গৈছে। আজি সেই চাৰিটাই আজিলৈকে ফাঁচি হৈছে নি, তাৰ ওপৰত আপোনালোকে কেলে নকয়? মোৰ আৰ এছ এছ বন্ধুকেইটাক মই কৈছোঁ, সেই চাৰিটা কুত্তাৰ যে আজিলৈকে ফাঁচিটো পিছফাললৈ গৈ আছে, সেইকেইটাৰ ফাঁচিটোৰ আপোনালোকে ওপৰত বেছিকৈ জোৰ দিয়ক। কাৰণ এজন নাবালিকাৰ ওপৰত তাহাঁতি এনেকুৱা কৰিছিলে, সেই নাবালিকাৰ কেছটো হৈ গ'ল 370ত, আপোনালোকে ক'লে 370। এই ট্ৰেপখিনি বুজক, তাৰ কাৰণে শিক্ষাৰ বহুত জৰুৰত আছে। আপোনালোকে মোৰ লগত যোগাযোগ কৰক, মোৰ নিজৰ টাইম, আপোনালোকে, মই কৈছোঁ ন, মোক কোনো পইচাও দিব নালাগে, একো দিব নালাগে। আমি সজাগতা সভাখিনি আমাৰ কাৰণে জৰুৰী, বিশেষকৈ মিয়া চৰবিলাকত, মিয়া এলেকাবিলাকত আপোনালোকে মোক যোগাযোগ কৰক। জানৰ খাতৰা, মালৰ খাতৰা মোৰ একো আপোনালোকে চিন্তা কৰিব নালাগে। যদি মই যদি এইখিনি কৰিবলৈ যাওঁতে যদি মই মৃত্যুৰ মুখত পৰোঁ, আটাইতকৈ মোৰ সেইটো বেষ্ট মৃত্যু বুলি মই ভাবিম। কাৰণ অলৰেডি মই এটা জেগা বনাই লৈছোঁ, আৰু মই সঁচা কথাতে কথা কৈছোঁ। ঠিক আছে বন্ধুসকল, নামাজৰ সময়ো হৈ গ'ল, এই আপোনালোকে আপোনালোকৰ অপিনিয়নখিনি মোক ক'ব, আৰু এইসকলত আমি গোটেইখিনি এজ এ মানৱ হিচাপে, এটা আল্লাৰ ভয়ত, এটা ভগৱানৰ ভয়ত, আৰু নহ'লে জানিব, কোনো মন্দিৰত চাকি দিয়া কোনো কাম নচলিব, কোনো সন্ধি মহনি মন্দিৰত হিন্দুসকলে গৈ পেলাই কোনো চাকি দিয়াটো শনিবাৰে কোনো কাম নহ'ব, কোনো মৌলানা মুফটিয়ে জুম্মাৰ খুতবা শুনিলেও কোনো কাম নহ'ব। গতিকে আমি যদি সঁচাকৈ প্ৰকৃত আমি ভগৱানৰ খৌফ আছে, আল্লাৰ ভয় যদি অন্তৰত আছে মানৱৰ ওপৰত, কাৰণ মানৱ ধৰ্মই আচল ধৰ্ম, ব্ৰহ্মৰে ক্ৰিয়েশ্যন ব্ৰহ্মা, ব্ৰহ্মাৰ ক্ৰিয়েশ্যন ব্ৰহ্ম, আমি হিউমেন বিং, আৰু আমি চবেই আমাৰ গডফাদাৰ হৈ গ'ল আদম, উই আৰ অল ব্ৰাদাৰ এণ্ড ছিষ্টাৰ। গতিকে ইয়াত মিয়াতিয়া বাদ দি পেলাই সঁচাকৈ, আৰু সেইসকলক, অসভ্য নাৰীসকলৰ বিৰুদ্ধে আমি এটা নাৰীৰ টীম বনাব লাগিব, যাতে সেই অসভ্যৰ ননচেন্স নাৰীকেইগৰাকীৰ কাৰণে গোটেই সমাজৰ নাৰীখিনি যাতে
মানে হেৰি হ'ব নালাগে আৰু বাকি যিখিনি আমাৰ এই পুৰুষসকলে যিটো মই ক'লোঁ হুজাই কেছটোত হৈ গৈছে এগৰাকী মাতৃ তিনিগৰাকী জীয়ৰী কালি এই জয়ন্ত মণ্ডলকে এগৰাকী মাতৃ তিনিগৰাকী জীয়ৰী সেই মই কা পুৰুষসকলকো এই এই লাইভটোৰ দ্বাৰাই মই এটা কথা ক'ব বিচাৰিছোঁ যদি জয়ন্ত মণ্ডলে হওক বা আমিৰ হাছানে হওক মইতো ইনেই নাম কৈছোঁ আপোনালোকে গাত পাতি নল'ব বা যোনো হওক কিবা হুসেন হওক বা মণ্ডল হওক বা দত্ত হওক বা বৰা হওক আপোনালোকৰ লাইফত যদি এনেকুৱা এটা সময় আহে যিটো সময় আপোনালোকে ভাবে যে আমি আৰু মই আৰু পৰিয়ালটো টানি নিব নোৱাৰোঁ চ' আপোনালোকক মই উচ্চতনি দিছোঁ আপোনালোকে অকলে ছুইচাইড কৰি ল'ব সেই মহিলা আৰু সেই মহিলাৰ বাচ্চাকেইটাক আপোনালোকে মাৰিবলৈ কাতেই মানে সাহস নকৰিব ইয়াকে মই ক'লোঁ বহুত উদ্বিগ্নতাত ক'লোঁ আৰু বাছৰ যদি এনেকুৱা হয় যদি মিয়াতিয়া বুলি লাগে সেই মিয়াসকলক আপোনালোকে চাথ দিয়ক পাৰিলে এখন ফটো দিয়ক ফটোখন মোলৈ পোষ্ট কৰক তাৰ পিছৰ কথাখিনি মোৰ মুখেৰে মই ক'ম জয় হিন্দ জয় আই অসম আৰু মোৰ মৰমৰ বন্ধুসকল আপোনালোকে এইখিনি মোৰ লাইফটো চোৱাৰ কাৰণে আপোনালোকক অশেষ ধন্যবাদ হ'ব পাৰে সাজবিন হাজৰিকাৰ কিবা কথাত ভুল বা কিবা উদ্বিগ্নতাত মানুহৰ মুখত যিও কথা ওলায় কিন্তু মই ভবাত মই যিখিনি কথা কৈ আছোঁ মই সুস্থ বিবেকেৰে কৈ আছোঁ তো আপোনালোকৰ মই সহায় সহযোগিতা কামনা কৰিলোঁ আৰু বেছিকৈ বেছি আমি চাওক এনেকুৱা অঞ্চলত যিখিনি অঞ্চলত মহিলাসকলক অকণমান ছেল্ফ ডিফেন্সৰ কাৰণে মই অকণমান শিক্ষা দিব বিচাৰোঁ মোৰ নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা আৰু তেওঁলোকে যাতে এইটো এইখিনি কৰিবলৈ মই আপোনালোকৰ সহায় সহযোগিতা কামনা কৰিলোঁ ইয়াতে মই আৰ এছ এছখিনি ৰো কামনা কৰিলোঁ কাইলৈ যাতে এগৰাকী হিন্দু মহিলাও ক'তো এনেকুৱা হ'ব নালাগে যিসকল হিন্দু এলেকাতো যদি এনেকুৱা ধৰক অকণ শিক্ষাৰ কম আছে বা তেওঁলোকক কিবা দাবাই থোৱা হৈছে কিবা হৈছে আপোনালোকে মোৰ লগত যোগাযোগ কৰক মই কোনো নহয় মই অকল ওৱান মেন আৰ্মি হৈ যিমানটো পাৰোঁ মই আপোনালোকক সহযোগ কৰিবলৈ সদায় প্ৰস্তুত ধন্যবাদ বন্ধুসকল শুভ আবেলি